হাই এভৰি ওৱান ৱেলকাম টু ই লাৰ্ণিং উইথ বিষ্ণু টুডে উই আৰ গোৱিং টু ডিছকাছ ইংলিছ গ্ৰামাৰ প্ৰিপজিশ্যন স্পেচিয়েলি ফৰ দ্য ষ্টুডেণ্টছ অফ ক্লাছ নাইন এণ্ড টেন স্বাগতম জনাইছোঁ সকলোকে আজি আলোচনা কৰিম ইংলিছ গ্ৰামাৰৰ প্ৰিপজিশ্যন ত' প্ৰিপজিশ্যন আলোচনা কৰাৰ আগতে জানিব লাগিব হোৱাট ইজ প্ৰিপজিশ্যন প্ৰিপজিশ্যন ইজ এ ব্ৰীজ ৱৰ্ড ইট ইজ ইউজ বিফৰ নাউন এণ্ড প্ৰণাউন প্ৰিপজিশ্যন মানে হ'ল এটা ব্ৰিজ ৱৰ্ড মানে সংযোগ সাধনকাৰী শব্দ ই নাউন আৰু প্ৰণাউনৰ আগত বহে তো এক্সাম্পল রাম কেম গেপ নুন তো কে খবর রাম কেম এট নুন রামে দুপরায় আইছিল। তো মনত রাখি প্রিপজিশন মানে হল সংযোগ সাধনকারী শব্দ তো আমি এটি আলোচনা করিম এইচএসএলসি এক্সামত হয়ে যাওয়া কিছু কুয়েশন পেপার প্রিপজিশনের নার ওয়ান আই কেন নট পার্থ বুক অপশন আছে উইথ অফ ফ্রম খালি ঠায়াত কি বহিব আমার উইথ আই কেন নট পাৰ্ট উইথ পাৰ্ট উইথ মানে পৃথক হোৱা বুজাই আই কেন নট পাৰ্ট উইথ দিছ বুক মই এই কিতাপৰ পৰা কেতিয়াও আঁতৰিব নোৱাৰোঁ নাম্বাৰ টু আই ৱাজ ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ মানে হ'ল আমি আচৰিত হোৱা বুজাই আই ৱাজ ছাৰপ্ৰাইজ মই আচৰিত হৈছিলোঁ হিজ বিহেভিয়ৰ তেওঁৰ ব্যৱহাৰৰ পৰা তো এনেধৰণে বুজালে ছাৰপ্ৰাইজ অলপ সদায় এড হয় প্ৰিপজিশ্যন অপশ্যন আছিলে উইথ বাই এড ত' আমি সদায় ব্যৱহাৰ কৰিব লাগিব এড নাম্বার থ্রি হি উইল কাম বেক ডেস এন আওয়ার ব্রেকটাত আছে বাই এট ইন তো অপশন আমার এটাই বাই এট আর ইন হি উইল কাম বেক ইন এন আওয়ার মানে এক ঘণ্টার ভিতর আহিব তে ধরনের বুঝালে আমার ইন ত্রিপজিশন ব্যবহার হয় নাম্বার ফোর দ্য ল্যেম্প ম্যান লিফ্ট বেগিং বাই উইথ অন তো ল্যেম্প কলে আমি লেঙেৰা খুৰা মানুহবিলাকক কওঁ যিবিলাকৰ ভৰি লেঙেৰা থাকে তো তেওঁলোকক লেম্পেন বুলি কোৱা হয় দেম্প মেন লিভ্ছ বাই বেগিং ত' লেঙেৰা মানুহজনে খুজি জীয়াই আছিল খুজি মাগি খাই জীয়াই থাকে মানে তেনেকুৱা বুজালে বাই হ'ব তাৰপিছত পাঁচ নম্বৰ ডো নত ৰাণ মানি টকাৰ পিছফালে দৌৰিব নালাগে বুলি কৈছে ইয়াতে অপশ্যন দিয়া হৈছে ফ'ৰ আফটাৰ এট তো ইয়াৰ শুদ্ধত টু হব আফটার ডু নট রান আফটার নাম্বার সিক্স শি ওয়াজ টায়ার্ড গেট ওয়েটিং ফর হিম অপশন আছে উইথ বাই অফ তো শি ওয়াজ টায়ার্ড অফ টায়ার্ড অফ বলে কলে কর বুঝায় তাই তো কারণে রখি রখি মানে বিরক্তি হয়ে গেছে তো তেনে বুঝালে অফ হব নাম্বার সেভেন দ্য ট্রেন ইজ বাউন্ড দেশ হাওড়া টু এট ফোর দ্য ট্রেন তো হাওড়ালেক বাউন্ড হয়ে আছে সীমাবদ্ধ দ্য ট্রেন ইজ বাউন্ড ফোর হাওড়া তো লগত সদায় ফোর হয় এই অপ্রক্রিয়েট প্রি পজিশন নাম্বার এইট ওয়ান শুট নট বোস্ট ওয়ান্স ওয়েল্ট তো আমি কোনেও নিজের ধন সম্পত্তিক ল গর্ব করব না কেছে তো ওয়ান শ্যুট নট বোস্ট গেপ ওয়ান্স ওয়েল্ট অপশন আছে অফ ফোর এট তো ইয়াত রাইট আনসার হব অফ বোস্ট অফ ওৱান চুড নট ব'ষ্ট অফ ৱান ৱেল্থ নাম্বাৰ নাইন সি গছ টু স্কুল বাছ ইন বাই উইথ ত' সদায় বাছ কাৰ ট্ৰেইন এনেকুৱা বুজালে বাই বাছ বাই কাৰ বাই বাইচাইকেল এনেধৰণে বুজোৱা হয় ব্যৱহাৰ কৰা হয় প্ৰিপজিশ্যন যন্ত্ৰপাতিৰ আগত সদায় বাই মনত ৰাখিব বাই বাছ বাই কাৰ বাই বাইচাইকেল বাই ট্ৰেইন লাষ্টৰ কুৱেশ্যনটো আছে আছাম ইজ ৰিচ মিনাৰেলচ আছাম ইজ ৰিচ ইন মিনাৰেলছ মনত ৰাখিব আছাম ইজ ৰিচ ইন মিনাৰেলছ ৰিচ মিনাৰেলছৰ লগত সদায় কি হ'ব মিনাৰেলছৰ লগত সদায় ইন হ'ব ত' ছাম এপ্ৰপ্ৰিয়েটিভ পজিশ্যন মই ইয়াতে কেইটামান আপোনালোকৰ কাৰণে দি দিছোঁ ত' প্ৰথমটো আছে পাৰ্ট ফ্ৰম হি পাৰ্টেড ফ্ৰম হিজ পেৰেণ্টছ পাৰ্টেড মানে পার্ট ফ্রম বুলি বুজায় সি যাওয়া বুঝায় হি পার্টেড ফ্রম হিজ তেওঁ মা পৰা আঁতৰি যোৱা বুজাইছে ইয়াতে আঁতৰি গৈছে পার্ট উইথ আই কেন নট পার্ট উইথ সার্চ প্লিজার মই এনে প্লেজাৰ বুলি কলে কলে পৰা কেতিয়াও আতরিব নোৱাৰোঁ ছাৰপ্ৰাইজ এড সারপ্রাইজ এড কলে আচৰিত হোৱা বুজায় হি ওয়াজ সারপ্রাইজ এট কণ্ডাক্ট তেওঁ তোমাৰ ব্যৱহাৰৰ পৰা আচৰিত হৈছে তেনেধৰণে বুজালে সদায় এড কোয়ন ব্যৱহাৰ হয় ষ্ট্ৰেন্থ টু দিছ ইজ ষ্ট্ৰেন্থ টু অল অফ আছ সকলোৰে কাৰণে মানে অপ অপৰিচিত বুলি কয় ষ্ট্ৰেন্থ মানে হ'ল কি অপৰিচিত কেতিয়াও দেখা নোপোৱা মানে নেভাৰ চিন বিফৰ লীভ এট ইন লিভ এট আৰু ইন কেতিয়া ব্যৱহাৰ কৰা আমি চাম সি লিভছ এট যোৰহাট তেনেকুৱা বুজালে সদায় এট এট যোৰহাট মানে হ'ল সৰু ঠাই আৰু হি লিভ ইন কলকাতা কলকাতা ডাঙৰ ঠাইৰ আগত সদায় ইন হয় সৰু ঠাইৰ আগত এড হয় মনত ৰাখিব যোৰহাটৰ আগত এড হ'ব কলকাতাৰ আগত ইন হ'ব লিভ অন বুলি ক'লে ফুড দা কাউ লিভচ অন গ্ৰাছ লিভ বাই মিনচ কিবা কাৰণত জীয়াই থাকিলে বুজিলে বাই হয় লিভ বাই ট্ৰাই টু লিভ বাই অনেষ্ট মিনচ লিভ ফৰ এন আইডিয়েল লিভছ ফৰ হিউমিনিটি তেওঁ হিউমিনিটিৰ কাৰণে জীয়াই থকা বুজাইছে সিহঁতে আইডিয়েল কাৰণত টায়াৰ্ড অফ মই কৈছোঁতো অলপ আগতে এইটো বিৰক্তিকৰ হোৱা উই বিকাম টায়াৰ্ড অফ ৱেটিং টায়াৰ্ড উইথ হি ইজ টায়াৰ্ড উইথ একজামিনেশ্যন ৱৰ্ক তেওঁ একজামিনেশ্যন কামৰ কাৰণে তেওঁ টায়াৰ্ড হৈ গৈছে ত' থেংকছ ফৰ ৱাটিং এভৰি ওৱান অফ ইউ ত' ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভৱিষ্যতে এনেধৰণৰ ভিডিঅ'বোৰ পাই থকাৰ কাৰণে আৰু যদিহে আজিৰে ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগতে লাইকস আর কমেন্টস জানাব যদি আপনার কিবা জানিবলগা থাকে লগা থাকে কমেন্ট বক্স আপনার লিখে পেধরনের আপনাদের ভিডিঅ বিচাৰে ওয়ান সেকেন্ড থ্যাংক ইউ শো মাচ